নমস্কাৰ প্ৰিয়দৰ্শক আপোনালোক সকলোকে কাতি বিহুৰ শিয়া ভৰা ওলগ জনাইছো কাতি বিহুত বাৰু আপোনালোকে কি কি কৰে মোৰ যে কাতি বিহু বুলি কলে লৰাটিকালৰ সেই দিন বোলে মনত পৰে চুবুৰীয়াৰ ঘৰত গৈ তুলসীৰ তলত প্ৰাৰ্থনা কৰি প্ৰসাদ খাই যে ফুৰিছিলো সেই দিনবোৰৰ কথা এতিয়া সেই দিনো নাই সেই বয়সো নাই সেইবাবে ঘৰতে আজি তুলসীৰ তলত চাকি বন্তি জ্বলাই প্ৰসাদ অকমানকে আগবঢ়ালো এনেদৰে আৰু কাতি বিহু বুলিলেতো কঙালী বিহু এই বিহুত আচলতে মানুহে বিশেষ একো যা যোগাৰ নকৰে বুলি আৰু মানুহে সুকীয়া কিবা এটা কৰিবই বিচাৰে নহয় জানো সেইকাৰণে দোকানৰ পৰা কিবা আনি খোৱাতকৈ ঘৰতে কিবা বনাবলৈ যত্ন কৰে আৰু ওচৰ চুবুৰীয়াক খুৱাবলৈও বিচাৰে ময়ো আজি দুবিধ পিঠাকে বনালো আহকচোন মইনো কি পিঠা বনালো তাকে চাই লওঁ প্ৰথমতে এইবিধ পিঠা বনাওঁ আহক ইয়াৰ বাবে লৈছোঁ এয়া বৰা চাউলৰ পিঠাগুড়ি এইখিনি মই মিক্সিতে খুন্দি লৈছোঁ ক'লা চাউলৰ পিঠাগুড়িৰ কাৰণে পিঠাখিনি অলপ ক'লা ক'লা লাগিছে আপোনালোকে বেলেগ বৰা চাউলৰ পিঠাগুড়ি ল'লেও হ'ব এয়া নাৰিকলৰ গুড়ি এই নাৰিকলৰ গুড়িখিনিও মই মিক্সিত খুন্দি লৈছোঁ আৰু নাৰিকলৰ ক'লা বাকলিটো মই এৰুৱা লোৱা নাই তেনেকেই খুন্দি লৈছোঁ ইয়াতে দিছোঁ চেনি চেনি আপোনালোকে কিমান মিঠা খায় সেই অনুপাতত দিব মই চাৰি চামুচ চেনি দি লৈছোঁ এতিয়া এইখিনি ভালদৰে মিলাব লাগিব ইয়াতে অকণমান বেকিং চ'ডা দিছোঁ আধা চামুচতকৈও কম দিছোঁ বেকিং চ'ডা লগে লগে যদি পিঠা খাই দিয়ে তেতিয়াহ'লে নিদিলেও হ'ব মই থৈ দিম কাৰণেহে বেকিং চ'ডা দিছোঁ এতিয়া ইয়াত পিঠাগুড়ি মিহলাইছোঁ পিঠাগুড়িটো অলপ অলপকৈ দি মিলাব লাগিব পিঠাগুড়িখিনি এইটো জোখত ৰাখিব লাগিব যাতে মুঠিয়ালে পিঠা আমি বনাব পাৰোঁ এনেকৈ এনেকৈ যেতিয়া পিঠাটো ভাজিব পৰা হ'ব তেতিয়া এইখিনি হৈ যাব এইখিনি হৈ গ'ল এতিয়া আমি এইখিনি ভাজিমগৈ এতিয়া গৰম তেলত এনেকৈ এটা এটাকৈ বনাই পিঠাখিনি দি যাম এনেকৈ টেৱাখনত যিমানকেইটা পিঠা জুৰে সিমানকেইটা ভাজি পেলাই দি দিম এয়া ইয়াত আৰু এতিয়া নোযোৰে এইকেইটা পিঠা ভাজি ল'ম এতিয়া এলুটি শিলুটি কৰি পিঠাকেইটা ৰঙচুৱাকৈ ভাজিব লাগিব এটা চাইড হৈছে আকৌ এইটো ছাইড তেনেকৈ উলটিয়াই দিছোঁ তেলখিনি এবাৰ গৰম হোৱাৰ পিছত জুইটো কমাই থ'ব এতিয়া এইখিনি পিঠা হৈ গ'ল এইখিনিতে নমাই দিছোঁ এতিয়া এয়া দ্বিতীয়টো পিঠা বনাম কেনেকৈ বনাওঁ চাওঁ আহক এইটো পিঠাও সেই একেই বৰা চাউলৰে পিঠা এইটো পিঠা মই নিমখ দি বনাম তাৰ বাবে এটা বাতিত পিঠাগুড়ি দি লৈছোঁ এতিয়া ইয়াতে দিম অকণমান নিমখ অকণমান বেকিং চ'ডা বেছি দিব নালাগে নাম মাত্ৰ দিছোঁ কোমল হৈ থাকে বেকিং চ'ডা দিলে আৰু দিছোঁ আধা চামুচ আজুৱাইন এইখিনি এতিয়া ভালকৈ সানি লৈ পানী দি আটা মঠাৰ দৰে মঠিব লাগিব পানী অলপ অলপকৈ দিব নহ'লে পিঠাগুড়ি পটককৈ ঢিলা হৈ যায় এয়া এনেকৈ আটাৰ লদাৰ দৰে এটা ডা বনাই ল'লোঁ এতিয়া এই গোটেইখিনি পিঠা সাজি ল'ম এনেদৰে গুটি লদাটো পিঠা সাজি লৈছোঁ এতিয়া তাৱাত তেল দি তেল গৰম হ'বলৈ দিম তাৰপিছত গৰম তেলত এটা এটাকৈ গুটি পিঠাখিনি দি দিম এতিয়া পিঠাকেইটা লুটিয়াই ইলুটি শিলুটিকৈ দুবাৰমান লুটিয়াই পেলাই ভজাৰ পিছতে পিঠাকেইটা হৈ যাব এইখিনি পিঠাও হৈ গ'ল এতিয়া এইখিনি নমাম এইটো চাওক নাৰিকল দি বনোৱা পিঠাটো এই পিঠাটো বৰ মচমচীয়া হয় আৰু এইটো হ'ল নিমখ দি বনোৱা পিঠাটো এই পিঠাটো বৰা চাউলৰ আঠা একেবাৰে আঠালেটীয়া খাবলৈ দুয়োটাই বহুত সোৱাদ লগা ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোকক ধন্যবাদ ৰেচিপিটো চাই আপোনালোকে যদি ভাল পাইছে তেতিয়াহ'লে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব শেষত পুনৰবাৰ বিহুৰ শুভেচ্ছা জনায় ধন্যবাদ